ভাইরাল ভালু মানুহৰ দৰে থিয় দিব পাৰে মানুহে যি ধৰণে হাতখন লৰাই ঠিক তেনেকুৱা কৰিব পাৰে আগঠেং দুখনেৰে আৰু এই ভালুকটো কোলাৰঙৰি ভালুকটো এতিয়া গোটেই বিশ্বজুৰি চৰ্চিত হৈছে ইণ্টাৰনেটত খলকনি তুলিছে বহুতে কবলৈ আৰম্ভ কৰিছে যে আচলতে এটো এটা ভালুক নহয় এই ভালুকটোক লৈ যি ধৰণৰ চৰ্চা গোটেই হৈছে ইণ্টাৰনেটত খলকনি তুলিছে এই ভালুকটোৱে এই কোলাৰঙৰি ভালুকটো আসলতে চীন দেশৰ এখন চিৰিয়াখানাৰ হাংজাও জুখনত হাংজাও চিৰিয়াখানাত থকা এই ভালুকটোৰ দৃশ্যটো আপুনি ভালদৰে মন কৰক কেনে এটা সাধাৰণ দৃশ্য ভালুকটোক দেখিছে আপুনি এবাৰ থিয় হৈছে এবাৰ বহাৰ দৰে কৰিছে আৰু আখে পাখে মানুহ আছে তাত চিৰিয়াখানালৈ যোৱা লোকসকলে ভালুকটোক চাইছে এই বিতৰ্কৰ কাৰণ বা এই চৰ্চাৰ কাৰণ এয়া যে এই ভালুকটোক আচলতে ভালুক বুলি ক'বলৈ নিবিচাৰে একাংশই একাংশই মানি ল'বলৈ বিচৰা নাই যে কোনো ভালুক এটা এই ধৰণে পিচ ঠেং দুখনত থিয় দিব পাৰি মানুহৰ দৰে কৰিব পাৰিব আৰু ইয়াতে বিতৰ্ক আৰম্ভ হৈছে এতিয়া নিশ্চয়কৈ আপুনি ভাবিছে পুনৰ চাওক এই দৃশ্যটো ভালদৰে চাওক ভালুকটো কি ধৰণে থিয় হৈছে প্ৰথমে যদি এনেই সাধাৰণ যেন এটা ভালুকৰ দৃশ্য কিন্তু আপুনি যদি ভালদৰে মন কৰে নিশ্চিত ৰূপত আপুনিও এবাৰ ভাবিব এতিয়া আপুনি কি ভাবিছে সেয়া আপুনি নিশ্চয় গম পাব কিন্তু এইটোৱে হৈছে বিতৰ্কৰ মূল কাৰণ যে একাংশই ক'বলৈ বিচাৰে যে পিছ ঠেঙত থিয় হৈ এই ধৰণে এয়া ভালুক হ'ব নোৱাৰে এয়া কোনোবা হয়তো ব্যক্তিয়ে ভালুকৰ পোচাক পিন্ধি তেনেকৈ চিৰিয়াখানাত ভালুকৰ ৰূপ দি মানুহৰ মাজত আছে বা মানুহক এণ্টাৰটেইন কৰিছে শেহতীয়াকৈ ডগ মেনৰ যি ভিডিঅ' যথেষ্ট চৰ্চিত হৈছে মানুহে কুকুৰৰ পোচাক পিন্ধি কুকুৰৰ দৰে আচৰণ কৰা বা কুকুৰ এটা হৈ পৰাৰ দীৰ্ঘদিনীয়া হাবিয়াস পূৰণ কৰি জাপানৰ এগৰাকী ব্যক্তিয়ে যিধৰণে ইণ্টাৰনেটত খলকনি তুলিলে এইবাৰ সেই কুকুৰৰ পোচাক পিন্ধা মানুহজনৰ পিছত এয়া কোনোবাই ভালুকৰ পোচাক পিন্ধি এই চীন দেশৰ হাংজাও জুখনত আছেগৈ নেকি তেনেকুৱা এটা চৰ্চা চলিছে পিছে এই ঘটনাখিনি পোহৰলৈ অহাৰ পিছতে এই ভালুকটোৰ বিষয়ে চিৰিয়াখানা কৰ্তৃপক্ষই তেওঁলোকে ক'বলৈ বাধ্য হ'ল যে এঞ্জেলা নামৰ এই ভালুকটো আচলতে এই ভালুকে তেওঁলোকে এটা পোষ্ট কৰিছে ছ'চিয়েল মিডিয়াত আৰু তেওঁলোকে ভালুকটোৰ হৈ অৰ্থাৎ এঞ্জেলাৰ হৈ তেওঁলোকে লিখিছে কিছুমানে ভাবিছে মই মানুহৰ দৰে থিয় হ'ব পাৰোঁ এনে লাগিছে আপোনালোকে মোক বুজি উঠা নাই মোক বুজি পোৱা নাই ভালুক বুলি ক'লে বহুতে হয়তো ভাবে এটা ডাঙৰ প্ৰাণী এটা ডাঙৰ জন্তু কিন্তু আমি মালায়ান ভালুকবোৰ আকাৰত সৰু আৰু আমি বিশ্বৰ ভিতৰতে আটাইতকৈ সৰু ভালুক অৰ্থাৎ যি চিৰিয়াখানা কৰ্তৃপক্ষই তেওঁলোকে এঞ্জেলা হৈ তেওঁলোকে ছ'চিয়েল মিডিয়া এঞ্জেলাই কোৱাৰ ধৰণে তেওঁলোকে ছ'চিয়েল মিডিয়াত পোষ্ট দিবলৈ বাধ্য হৈছে কিন্তু তেওঁলোকে এইখিনি কথা কোৱাৰ পিছতো আচলতে বহুজনে মানি ল'ব বিচৰা নাই বা মানি ল'বলৈ খোজা নাই যে এয়া প্ৰকৃত ভালুক বহুতে ক'বলৈ বিচাৰিয়ে আছে যে এয়া কোনোবাই পোচাক পিন্ধি চিৰিয়াখানাখনত তাত ভালুকৰ ভাউটি আছে সেয়া যিয়েই নহওক বিতৰ্ক যিয়েই নহওক চৰ্চা যিয়েই নহওক অৱশ্যে বিশেষজ্ঞ একাংশ প্ৰাণীবিজ্ঞানীয়ে তেওঁলোকে ক'বলৈ বিচাৰে যে এয়া আচলতে ছানবেৰৰেই দৃশ্য বা এয়া ছানবেৰেই হয় ছান ভালুকেই হয় তেওঁলোকৰ আকাৰ যথেষ্ট সৰু থাকে বা তেওঁলোক চাইজত সৰু থাকে আৰু ইয়াত কোনো আচলতে সন্দেহ নাই যে ভিতৰত কোনোবা মানুহ এজন থাকিব পাৰে আৰু লগতে চিৰিয়াখানা কৰ্তৃপক্ষয়ো দাবী কৰিছে যে কোনোবাই যদি পোচাক পিন্ধি এনেকৈ থাকিলেহেঁতেন যথেষ্ট ডাঠ এটা পোচাক পিন্ধি এই ধৰণে চিৰিয়াখানাত এখনত থকা বা মানুহক এণ্টাৰটেইন কৰাটো সহজ নহয় বিশেষকৈ প্ৰচণ্ড গৰমত আৰু সেইবাবে এই ধৰণৰ প্ৰশ্নই নাহে বুলি চিৰিয়াখানা কৰ্তৃপক্ষই কৈছে যি নহওক যুক্তি দুয়োফালৰ পৰা দাঙি ধৰা হৈছে কোনোবাই মানি লৈছে কোনোবাই মানি ল'বলৈ টান পাইছে কিন্তু এই ভাইৰেল ভালুকক লৈ চলি আছে চৰ্চা আপুনি কি ভাবে নিশ্চয় আপুনি কমেণ্ট কৰিব